হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ চুজিৰে বনোৱা এটা মিঠাই ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। কেতিয়াবা কিবা এটা মিঠা বস্তু খাবলৈ মন গ'লে ঘৰতে থকা অলপ বস্তুৰে কম সময়ৰ ভিতৰতে এই মিঠাইটো বনাই খাব পৰা যায়। চুজিৰে বনোৱা এই মিঠাইটো অলপ বেলেগ সোৱাদৰ হয় আৰু খাবলৈ খুবেই ভাল লাগে। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। চুজি মিঠাই বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে কেৰাহী এটাত 1.5 কাপ গাখীৰ দি ল'লোঁ। এইটো মই আমুল তাজা গাখীৰ লৈছোঁ। গাখীৰখিনিত এচামুচ ঘি দি ল'লোঁ। এতিয়া গাখীৰখিনি এবাৰ উতলি আহিব দিম। গাখীৰখিনি অলপ উতলি আহিছে। ইয়াতে আধা কাপ চেনি দি ল'লোঁ। চেনিখিনি এবাৰ মিলাই লৈছোঁ। এতিয়া গেছৰ কম জুইত চেনিখিনি গলি মিক্স হৈ যোৱালৈ 2 মিনিটমান গাখীৰখিনি উতলিব দিম। 2 মিনিটমান পিছত চেনিখিনি গলি মিক্স হৈ পৰিছে। এতিয়া আধা কাপ চুজি অলপ অলপকৈ গাখীৰখিনি দি ল'ম। লগে লগে চুজিখিনি হেতাৰে মিক্স কৰি আছোঁ। চুজিখিনি মই এবাৰতে বেছিকৈ দি লোৱা নাই আৰু চুজিখিনি দিয়াৰ লগে লগে এইদৰে লৰাই মিক্স কৰি থাকিব লাগিব, নহ'লে চুজিখিনি লাৰু বান্ধি যাব পাৰে। এতিয়া চুজিখিনি ভালদৰে ডাঠ হৈ অহালৈ গেছৰ কম জুইত এইখিনি লৰাই মিক্স কৰি থাকিম। 2 মিনিটমান পিছত দেখিছেনে চুজিখিনি ডাঠ হৈ আহিছে। এতিয়া এইখিনি কেৰাহীৰ পৰা নিজে নিজে এৰ খাই আটা বা ময়দা মঠাৰ দৰে লাৰু এটা হৈ অহালৈ 2 মিনিটমান আৰু লৰাই আছোঁ। চুজিখিনি ভালদৰে কেৰাহীৰ পৰা এৰ খাই আহিছে। এতিয়া এইখিনি থাল এখনত উঠাই ল'ম। এই চুজিখিনি অলপ ঠাণ্ডা হ'বলৈ দিম। 5-6 মিনিটমান পিছত চুজিখিনি হাতেৰে চুব পৰা ঠাণ্ডা হৈ পৰিছে। চুজিখিনি 2টা ভাঙি লোৱা ইলাচিৰ গুড়ি দি ল'লোঁ। হাতত আধা চামুচমান ঘি সানি লৈছোঁ। এতিয়া চুজিখিনি মিহি হোৱালৈ 2 মিনিটমান মঠি ল'ম। চুজিখিনি হাতেৰে চুব পৰা গৰম হৈ থাকোঁতে মঠি ল'লে চুজিখিনি ধুনীয়া মিহি হৈ পৰে। চুজি অলপ আঠা আঠা হয় আৰু হাতত লাগি ধৰে, সেইকাৰণে অলপ ঘি সানি ল'লে এইখিনি মঠিবলৈ ভাল হয়। এইখিনি মই 2 মিনিটমান মিহিকৈ মঠি ল'লোঁ। চুজিখিনি মঠি লোৱাৰ পিছত হাতখন ভালদৰে এবাৰ ধুই লৈছোঁ। আকৌ 2খন হাতত অকণমান ঘি সানি লৈছোঁ। চুজিৰ মিঠাইখিনি এতিয়া শ্বেপ দি ল'ম। অলপ অলপ চুজিৰ মিক্সাৰ লৈ হাতেৰে মুঠি মাৰি প্ৰথমতে এইদৰে লাৰু বনাই লৈছোঁ। তাৰপিছত 2 হাতেৰে ঘূৰাই গোল কৰি লৈছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এতিয়া লাৰুটো হাতেৰে এইদৰে ঘূৰাই চিলিণ্ডাৰ শ্বেপ দি ল'ম। মই মিঠাইটো এনেকৈ দীঘলীয়াকৈ শ্বেপ দি ল'লোঁ। আপোনালোকে মিঠাইখিনি গোলকৈ বা যেনেকৈ ভাল পায় তেনেকৈ শ্বেপ দি ল'ব পাৰে। খালি মিঠাইকেইটা শ্বেপ দিওঁতে যাতে ধুনীয়া মিহি হয় সেইটো চাই ল'ব। গোটেইকেইটা মিঠাই মই শ্বেপ দি ল'লোঁ। ইয়াতে মোৰ আধা কাপ চুজিত 9টামান মিঠাই হৈছে। এতিয়া এই মিঠাইখিনি গাখীৰত উতলিব দিম। এইফালে কেৰাহী এটাত 2 কাপ গাখীৰ দি ল'লোঁ। গাখীৰখিনি অলপ গৰম হৈ অহাত 8 চামুচমান চেনি দি ল'লোঁ। চেনিখিনি এবাৰ মিক্স কৰি দিছোঁ। ইয়াতে আপোনালোকে চেনিখিনি নিজৰ সোৱাদ অনুযায়ী দি ল'ব পাৰে। এতিয়া গাখীৰখিনি কম জুইত 10 মিনিটমান উতলি অলপ ডাঠ হ'বলৈ দিম। 10 মিনিটমান পিছত দেখিছেনে গাখীৰখিনি উতলি ডাঠ হৈ আহিছে। ইয়াতে আপোনালোকে গাখীৰখিনি 2 চামুচমান পাউডাৰ গাখীৰ মিক্স কৰি ল'বও পাৰে। 2টা ইলাচিৰ গুড়ি গাখীৰখিনি দি ল'লোঁ। মিঠাই বনালে ইলাচিৰ গুড়ি অলপ দি ল'লে খুব ধুনীয়া এটা সোৱাদ আহে। এতিয়া চুজিৰ মিঠাইকেইটা এটা এটাকৈ গাখীৰখিনি দি ল'লোঁ। মিঠাইকেইটা এবাৰ লৰাই দিছোঁ, নহ'লে কেৰাহীত লাগি ধৰিব পাৰে। এতিয়া কেৰাহীৰ ঢাকনিখন লগাই 2-3 মিনিটমান এইখিনি গেছৰ মিডিয়াম ফ্লেমত উতলিব দিম। মিঠাইকেইটা কিন্তু 2-3 মিনিটতকৈ বেছি দেৰি উতলাই থাকিব নালাগে। 3 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। মিঠাইকেইটা ধুনীয়া কোমল হৈ পৰিছে। খুব সাৱধানে মিঠাইকেইটা এবাৰ লৰাই দিছোঁ। মিঠাইকেইটা বেছিকৈ লৰাই থাকিব নালাগে, নহ'লে ভাঙি যাবও পাৰে। এতিয়া মিঠাইখিনি আৰু 1 মিনিটমান উতলিব দিম। 1 মিনিটমান হৈ গৈছে, গেছটো অফ কৰি দিছোঁ আৰু মিঠাইখিনি এতিয়া ভালকৈ ঠাণ্ডা হ'বলৈ ৰাখি দিম। এই মিঠাইটো ভালদৰে ঠাণ্ডা হোৱাৰ পিছতে খাবলৈ ভাল লাগে। আমাৰ মিঠাইখিনি ভালদৰে ঠাণ্ডা হৈ পৰিছে আৰু ঠাণ্ডা হোৱাৰ পিছত গাখীৰৰ ক্ষীৰখিনি আৰু অলপ ডাঠ হৈ পৰিছে। আপোনালোকে মিঠাইখিনি অলপ ফ্ৰিজত থৈও খাব পাৰে। এটা মিঠাই প্লেট এখনত উঠাই লৈছোঁ। মিঠাইটো খুব ধুনীয়া কোমল হৈছে।
চুজিৰে বনোৱা এই মিঠাইটো গাখীৰৰ চানাৰ মিঠাইৰ দৰে নালাগে, কিন্তু খাবলৈ খুবেই ভাল লাগে। কম সময়ৰ ভিতৰতে কিবা এটা মিঠাই খাবলৈ মন গ'লে এই মিঠাইটো আপোনালোকে বনাই খাব পাৰে। তেনেহ'লে আজি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।